ঠিক খবৰ। নমস্কাৰ বন্ধুসকল, মই গীতৰাজ আৰু আজিৰ আমাৰ ফাৰ্ষ্ট নিউজটো আছে অসম কন্যা দেৱলীনা ভট্টাচাৰ্যৰ ফালৰ পৰা। তেওঁক হয়তো আপোনালোকে চিনি পায়, সাথ নিভানা সাথিয়াৰ নিচিনা চিৰিয়েলত তেওঁ লিড কেৰেক্টাৰত অভিনয় কৰিছিল, লগতে বিগ বছ 14ৰো তেওঁ প্ৰতিযোগী আছিল। চ' ৰিচেণ্টলি দেৱলীনা ভট্টাচাৰ্য যেতিয়া অসমলৈ আহিছিল তেতিয়া তেওঁ আমাৰ খানাপাৰাত থকা যিখন ফুটব্ৰিজ আছে সেই ফুটব্ৰিজখনত এটা ভিডিঅ' বনাইছিল আৰু সেই ভিডিঅ'টো বৰ্তমান ছ'চিয়েল মিডিয়াত বহুত বেছি ভাইৰেল হৈ আছে। আহক প্ৰথমে সেই ভিডিঅ'টো আমি চাই লওঁ। পাতে সরু মাই কয় বারু মোরে কথা বুঝি শোনে নাই, ঘনে ঘনে তুলই ঘনে ঘনে হররে কুমলিয়া পাতে সরু মাই কয় বারু মোরে কথা বুঝি শোনে নাই, ঘনে ঘনে তুলই ঘনে ঘনে। হয়তো আপোনালোকে তেওঁৰ ভিডিঅ'টো দেখিলে ছ'চিয়েল মিডিয়াত, বৰ্তমান এই ভিডিঅ'টো বহুত বেছি ভাইৰেল হৈ থকাৰ বাবেহে মই এই নিউজটো দিলোঁ। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ বিকাশ ছেত্ৰী আৰু নিউজ বয়ৰ বিষয়ে। চ' ৰিচেণ্টলি নিউজ বয়ে নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলত এখন ফটো শ্বেয়াৰ কৰিছিল য'ত আমি নিউজ বয় আৰু বিকাশ ছেত্ৰীক একেলগে দেখিবলৈ পাইছিলোঁ। লগতে নিউজ বয়ে নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলৰ ষ্টৰীত জনোৱা মতে হয়তো তেওঁৰ এটা নতুনকৈ ব্লগ আহিব পাৰে বিকাশ ছেত্ৰীৰ লগত। আহক নিউজ বয়েনো কি কৈছিল আমি চাই লওঁ। कंसिस्टेंट होने की कोशिश करूँगा अपने मेन चैनल पर भी एंड अपने सेकंड चैनल पर भी, ऐसा मैंने सोचा है, देखते क्या होता है। लैक ऑफ मोटिवेशन हो गया भाई अभी। एंड यस, कल अपने सेकंड चैनल पर व्लॉग भी आएगा, तो মতলব ড্রোন শট ভি ভাই কালকে ব্লগ মে মতলব দেখনা। আপোনালোকে হয়তো নিউজ বয়ৰ কথাখিনি শুনিলে, তেওঁৰ যিটো ছেকেণ্ড চেনেল আছে যিটোৰ নাম হৈছে মিলন শর্মা, এই চেনেলটোত হয়তো এটা ব্লগিং ভিডিঅ আহিব পাৰে, দেখা যাওক বাৰু কি হয়। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ হৰপল শইকীয়াৰ বিষয়ে। চ' ৰিচেণ্টলি ডি নিউজত হৰপল শইকীয়াৰ এটা ইণ্টাৰভিউ ভিডিঅ পাব্লিছ হৈছিল আৰু সেই ইণ্টাৰভিউ ভিডিঅটোতে তেওঁ বৰ্তমান অসমত আহি থকা নিৰ্বাচনৰ কথা দিছিল আৰু তেওঁনো কি উত্তৰ দিছিল আহক আমি চাই লওঁ। ইউটিউবাৰ হিচাপে আমাৰ অসমৰ লোকসকল যেতিয়া আমি চাওঁ যে ভোট দিবলৈ যায় সেই হাৰটো হয়তো মহিলা বা ছোৱালীসকলৰ এতিয়াও বহুত কম, বা কিছুমানে ভাবে যে এই একো নাই, তেওঁ তেখেততো গৈছে, আমি ঘৰতে থাকোঁচোন, বা বহু ক্ষেত্ৰত সেই দায়িত্ববোধটো নাহে যে আমিও ভোট দিবলৈ যাওঁ। এজন ইউটিউবাৰ হিচাপে তোমাৰ দায়িত্ববোধখিনি আমাক অলপ কোৱাচোন। দায়িত্ব সৰ্বপ্ৰথমেতো মই এইটোৱে ক'ম যে সকলোৱে ভোট দিব লাগে। যিসকল ব্যক্তি 18 বছৰ পাৰ হ'ল তেওঁসকলে ভোটাৰ কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰে। আজিকালি বহুত আছে এনেকুৱা যে ৰিলাক্টেণ্ট হৈ যায়, কৰিম আৰু ইলেকশ্যন আহিব এপ্লাই কৰিম আৰু ভোটাৰ কাৰ্ড, দেৰি দেৰিকৈ লয়। তো সেইটো ফাৰ্ষ্ট দায়িত্ব আমাৰ যে আমি ভোট দিবলৈ যাব লাগে। ছেকেণ্ড হৈছে যে আমাৰ মানুহে, আমি মোৰ পাৰ্চনেল কৈছোঁ, মানুহৰতো সকলোৰে ভোট দিয়া বেলেগ থাকে। মোৰ দেন পাৰ্টি উই শ্বুড অলছো লুক এট দ্য কেণ্ডিডেটছ, যে তেওঁলোকে কি কি কৰিছে কি কি নাই কৰা। আৰু যিসকল আপুনি ক'লে যে মহিলা আৰু মাইকী মানুহসকলৰ ভোটৰ হাৰটো কম, চ' তেওঁসকলৰ সেই ৰিলাক্টেঞ্চিটোৰ কাৰণে আচলতে আজিকালি অলপ কম হৈ যায় যে হ'ব আৰু মানুহ, এইটো আছে একদম নৰ্মেল ফেক্ট, এই মানুহজনে দিলে নে তেওঁ দিলে হ'ব আৰু। চ' আপোনালোকে যদি ডি নিউজৰ এই সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, নিশ্চয়কৈ চাই ল'ব পাৰে। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাইছোঁ বি বয়ছ আৰু ডিম্পু বৰুৱাৰ বিষয়ে। চ' ৰিচেণ্টলি বি বয়ছে নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছিল মহামৃত্যুঞ্জয় মন্দিৰত যোৱাৰ ওপৰত, আৰু সেই ভিডিঅ'টোৰ তলতে ডিম্পু বৰুৱাইও কমেণ্ট কৰিছিল। আৰু ডিম্পু বৰুৱাই যেতিয়া বি বয়ছৰ চেনেলত কমেণ্ট কৰিছিল তেতিয়া বহুতে তেওঁক ৰিপ্লাই দিছিল যে আপোনালোক দুয়োজনে কলেব কৰক, অৰ্থাৎ আপোনালোক দুয়োজনে একেলগে ভিডিঅ' বনাওক। আৰু এইটোৰ বাৰু এতিয়ালৈকে ডিম্পু বৰুৱাই একো ৰিপ্লাই দিয়া নাই, কিন্তু হয়তো আহিবলগীয়া সময়ত আমি বি বয়ছ আৰু ডিম্পু বৰুৱাক একেলগে ভিডিঅ'ত দেখিব পাৰোঁ। বাৰু আগলৈ যদি এইটো টপিকৰ ওপৰত মই কিবা আপডেট পাওঁ নিশ্চয়কৈ মোৰ চেনেলৰ জৰিয়তে আপোনালোকক জনাই দিম, তেতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। লগতে আজি আমাক নিউজ দি সহায় কৰিছে মাইণ্ডিড মানসে, চ' তেওঁৰো চেনেলৰ লিংক ডেছক্ৰিপশ্যনত আছে, নিশ্চয়কৈ মাইণ্ডিড মানসকো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। চ' এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ', আজিলৈ লৈছোঁ বিদায়। জয় আইসকম। লগতে আমাক নিউজ দিবলৈ ছ'চিয়েল মিডিয়া হেণ্ডেলবোৰ মই অলপ পিছতে আপোনালোকক দেখুৱাই দিম, তাতেও আমাক নিউজ সমূহ দিব পাৰে। চ' বাই বাই। मजाक उड़ाते थे मेरे रंग के सारे फ्रेंड्स, नो कॉन्फिडेंस के करूं मैं अपना सेल्फ डिफेंस, यही थी विश्व ऊपर वाले से गोरा कर दो ना प्लीज, बेचारा छोटा सा काला सा बच्चा डीनो इनोसेंट।